নমস্কাৰ বন্ধুসকল, আৰু এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ ওচৰত হিৰো এক্সপাল্স 200 বাইক এখন আহিছে, BS6। ইয়াৰ বেমাৰ আছে। আপোনালোকক মই ইঞ্জিনৰ আৱাজটো মই শুনাবলৈ চেষ্টা কৰিছোঁ। চাওক। ফাইনেলি বেমাৰটো আপোনালোকক দেখাইছোঁ। যি ইনটেক ভেলভৰ যিটো ৰকাৰ আছে দেখিছেনে, টেপিত এইটো ঢিলা আছে। ঢিলা থকাৰ কাৰণে আপোনাৰ চাউণ্ডটো বহুত বেছি কৰিছিলে। ইমান নতুন গাড়ীখনত হ'ব নালাগিছিলে। ফাইনেলি গাড়ীখনৰ চাউণ্ড ঠিক কৰি দিলোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।